दर्शक এই মুহূৰ্তত লৈ আহিছো এমএছ লাইভৰ দৰ্শকসকলৰ বাবে খন্দিয়াৰ কেবাটা গুৰুত্বপূৰ্ণ খবৰ। দৰ্শকসকল আজি 11 অক্টোবৰ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰ কেবাটা গুৰুত্বপূৰ্ণ খবৰ এইটো মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো। ইয়া দৰ্শকসকল আজি প্ৰথম গুৰুত্বপূৰ্ণ বাতৰিটোৰ ভিতৰত আছে মুখ্যমন্ত্ৰী মিয়াৰ বুট নালাগে বুলি কোৱাৰ পাছতে বিতৰ্ক। এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকৰ বাবে লৈ আহিছো। মুখ্যমন্ত্ৰী মিয়াৰ বুট নালাগে বুলি কোৱাৰ পিছতে বিতৰ্কৰ সৃষ্টি হৈছে। এটা বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইটো মুহূৰ্তত দাঙি ধৰিলে। মুখ্যমন্ত্ৰীয়ে মিয়াৰ বুট নালাগে বুলি কোৱাৰ পিছতে বিতৰ্কৰ সৃষ্টি হ'ল। বিভিন্ন দলীয় দল সংগঠন সকলোৰে মাজত বিস্ফোৰণৰ সৃষ্টি হ'ল। এটা বিস্ফোৰক মন্তব্য শুনাৰ পিছত এনেকুৱা ধৰণৰ মুখ্যমন্ত্ৰী এজন মুখ্যমন্ত্ৰীৰ মুখৰ পৰা এনেকুৱা এটা বিস্ফোৰক মন্তব্য শুনাৰ পিছত যে মুখ্যমন্ত্ৰীয়ে কৈছে মিয়াৰ বুট নালাগে। দৰ্শকসকল এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰীয়ে কৈছিল মই মিয়াৰ বুট নিবিচাৰো বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ পিছত লগত কৈছিল মুখ্যমন্ত্ৰীৰ এই মন্তব্যক অতি সাম্প্ৰদায়িক আখ্যা দিছে বিৰোধী পক্ষই। দৰ্শকসকল এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰীৰ এই মন্তব্যক অতি সাম্প্ৰদায়িক বুলি আখ্যা দিছিল বিৰোধী পক্ষই। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰাৰ দাবী বিৰোধী পক্ষৰ। দৰ্শকসকল মুখ্যমন্ত্ৰীৰ এই বিস্ফোৰক মন্তব্যৰ বাবে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰাৰ দাবী কৰিছে বিভিন্ন দল সংগঠনে। বিৰোধী পক্ষই দাবী কৰিছে গণতান্ত্ৰিক দেশত এনে কথা শুবা নাপায় বুলি আক্ষেপ বিৰোধী। দৰ্শকসকল ইয়াৰ পিছতে কোৱা হৈছে যে মোক মিয়াৰ বুট নালাগে বুলি সদম্বে ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছিলে মোক মিয়াৰ বুট নালাগে বুলি। এই কথাটো এই বিস্ফোৰক মন্তব্যটো কৈছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মিয়াৰ উন্নয়নৰ হৈ কাম কৰিম, মুখ্যমন্ত্ৰীয়ে কৈছিল মিয়াৰ উন্নয়নৰ হৈ কাম কৰিম কিন্তু মিয়াৰ বুট নালাগে বুলি কৈছিলে। এনেকুৱা ধৰণৰ এটা বিশেষ মন্তব্য দাঙি ধৰিছিলে, এটা বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে দাঙি ধৰিছিল। আৰু ইয়াক লৈ সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইয়াৰ পিছতে কৈছিল মুখ্যমন্ত্ৰীয়ে মিয়াৰ বুট নালাগে বুলি কোৱাৰ পিছতেই বিতৰ্কৰ সৃষ্টি। মই মিয়াৰ বুট নিবিচাৰোঁ বুলি মন্তব্য কৰিছিল, নিবিচাৰে বুলি কৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মন্তব্যক লৈ বৰ্তমানে ৰাজ্যজুৰি বিভিন্ন প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। দৰ্শকসকল এইটো মুহূৰ্তত আৰু এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ গৈছোঁ। দৰ্শকসকল আপোন পেট্ৰল আৰু ডিজেলৰ দাম যি মাত্ৰাত বৃদ্ধি পাই আছে এই লোক আজিৰ এই এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। এটা বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে। গাড়ী কিয় চলায় খোজকাঢ়ি যাওক, এটা বিশেষ মন্তব্য এইটো মুহূৰ্তত আপোনালোকে দেখা পাইছে। ইয়াত দিয়া হৈছে গাড়ী কিয় চলায় খোজকাঢ়ি যাওক কোনে ক'লে, এনেকুৱা ধৰণৰ এটা বিশেষ মন্তব্য কোনে কৰিলে। পেট্ৰল ডিজেলৰ দাম দ্ৰুতগতিত বাঢ়ি অহাৰ কাৰণে এনেকুৱা ধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে। আপুনি বজাৰ কৰিবলৈ গাড়ীখন লৈ যোৱাৰ বাবেহে পেট্ৰলৰ দাম বাঢ়িছে। দৰ্শকসকল আপুনি বজাৰ কৰিবলৈ গাড়ীখন লৈ যোৱাৰ বাবেহে পেট্ৰলৰ দাম বাঢ়িছে বুলি কোৱা হৈছে। পেট্ৰলৰ দাম বাঢ়িছে যদি খোজকাঢ়ি যাওক চাইকেল চলাওক, একাংশই এনেকুৱা মন্তব্য দাঙি ধৰিছে। গাড়ী মটৰচাইকেল ব্যৱহাৰ কমাই দিলেই পেট্ৰলৰ দাম কমি যাব বুলি এটা বিশেষ এনেকুৱা ধৰণৰ ব্যতিক্ৰমী মন্তব্য কিছুমানে একাংশই দাঙি ধৰিছে। খোজকাঢ়ি বজাৰলৈ গ'লে খৰচো কমিব, পেট্ৰলৰ দামো কমিব, এনেকুৱা ধৰণৰ মন্তব্যও কৰা দেখা গৈছে। পেট্ৰল ডিজেলৰ দাম কমাবলৈ আমি চেক্ৰিফাইচ কৰিব লাগিব বুলি কৈছে। তাৰমানে আপোনাৰ যদি গাড়ী আছে আপুনি গাড়ীখন বন্ধ কৰি আপুনি গাড়ী ঘৰত থৈ আপুনি খোজকাঢ়ি বজাৰলৈ যাব লাগে, এনেকুৱা ধৰণৰ বিশেষ বেলেগ ব্যতিক্ৰম মন্তব্য একাংশই কৰা পৰিলক্ষিত হৈছে। পেট্ৰল আৰু ডিজেলৰ দাম চৰকাৰখনে যেনেকুৱা ধৰণৰ দ্ৰুতগতিত ইয়াৰ বাবে একাংশই এনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। ইয়াৰ পিছতে কৈছে আমি কিয় খোজকাঢ়ি বজাৰলৈ যাব নোৱাৰোঁ, কিয় মটৰচাইকেলখন লাগে আমাৰ, সন্তানক কিয় মটৰচাইকেল দিব লাগে, এনেকুৱা ধৰণৰ বিশেষ মন্তব্য কৰিছে। একোখন ঘৰত পাঁচখনকৈ গাড়ী কিয় লাগে বুলি কৈছে, গতিকে মূল্য বৃদ্ধি হ'বই, এনেকুৱা ধৰণৰ কৈছে। চাহিদাতকৈ যোগান কম হোৱাৰ বাবেই মূল্য বৃদ্ধি হৈছে। মন্ত্ৰী বিধায়কসকলৰ কনভয়ো সৰু কৰিব লাগে বুলি কোৱা হৈছে। ইয়াৰ পিছতে দেখিবলৈ পাইছে মই সেইকাৰণে এস্কৰ্ট গাড়ী নানো অকলে আহোঁ। এই বিশেষ মন্তব্যটো কোনে কৰিলে আপোনালোকে ইয়াত দেখিবলৈ পাইছে। সকলোৱে ৰাষ্ট্ৰখনৰ কাৰণে চেক্ৰিফাইচ কৰক। এখন বাইকত তিনিজনকৈ উঠি আহিবলৈ পৰামৰ্শ ভৱেশ কলিতাৰ। ভৱেশ কলিতাৰ বিগুৰ এটা মন্তব্য দাঙি ধৰিছে ইয়াত এইখিনিতে দেখিবলৈ পাইছে। এখন বাইকত তিনিজনকৈ উঠি আহিবলৈ পৰামৰ্শ ভৱেশ কলিতাৰ। তেওঁ ক'লে নহ'লে পেট্ৰলৰ দাম 100 টকাৰ পৰা 200 টকা হ'ব পাৰে, এনেকুৱা ধৰণৰ বিশেষ মন্তব্য। পেট্ৰল আৰু ডিজেলৰ দাম বাঢ়ি অহাৰ কাৰণে এনেকুৱা ধৰণৰ একাংশই মন্তব্য কৰিলে চৰকাৰখনে যি দ্ৰুতগতিত পেট্ৰল আৰু ডিজেলৰ দাম বঢ়াই দিছে সেইকাৰণে একাংশই এনেকুৱা ধৰণৰ ব্যতিক্ৰমী মন্তব্য দাঙি ধৰিছে। খোজকাঢ়ি বজাৰলৈ যাবৰ কাৰণে কৈছে, আপুনি গাড়ী যদি চলায় তেন্তে ঘৰত থৈ আপুনি খোজকাঢ়ি যাবৰ কাৰণে কৈছে। ইয়াৰ বাবে
মন্ত্রী বিধায়কসকলৰ কনবয়ো সৰু কৰিব লাগে এনেকুৱা ধৰণৰ বিশেষ মন্তব্য কৰিছে। চাহিদাতকৈ যোগান কম হোৱাৰ বাবে মূল্য বৃদ্ধি হৈছে এনেকুৱা ধৰণৰ বিশেষ বিশেষ একাংশই মন্তব্য দাঙি ধৰিছে। গতিকে মূল্য বৃদ্ধি হ'বই আপোনালোকে দেখিবলৈ পাইছে। দৰ্শকসকল এনেকুৱা ধৰণৰ নিতৌ ন ন তথ্য পাবৰ বাবে মোৰ এইটো ভিডিঅ'ত এটা লাইক কৰিব আৰু মোৰ চেনেলটোলৈ আপোনালোক নতুন আহিলে ছাবস্ক্রাইব কৰি অল নটিফিকেশ্যনটো ক্লিক কৰি ৰাখিব যাতে মোৰ ভিডিঅ'টো দিয়াৰ লগে লগে আপোনালোকে অতি সোনকালে পাব।